নমস্কাৰ, বাতৰিলৈ স্বাগতম। ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। আৰু এতিয়া চাওঁ আহক বিস্তৃত বাতৰি। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অব্যাহত আছে প্ৰতিবাদ। মিৰ্জাত দক্ষিণ কামৰূপ ছাত্ৰ সন্থাৰ বিশাল জোৰ সমদলৰ কাৰ্যসূচী। আছুৰ নেতৃত্বত উলিওৱা প্ৰতিবাদী সমদলত অংশ ললে সহস্ৰাধিক লোকে। বিধেয়ক বাতিলৰ দাবীত হাতে হাতে জোৰ লৈ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈ ওলাই আহিল জনতা। শীঘ্ৰেই বিতৰ্কিত বিধেয়ক বাতিল কৰিবলৈ চৰকাৰক সকিয়নি প্ৰতিবাদী ৰাইজৰ। বিধেয়ক বাতিল নকৰিলে আৰু জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ ছাত্ৰ সন্থাৰ। হাতে হাতে বেনাৰ জোৰ লৈ মোদী চৰকাৰ হাই হাই ধ্বনিৰে প্ৰতিবাদী জনতাই উত্তাল কৰি তুলিলে মিৰ্জাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। ৰাজ্যজুৰি অব্যাহত আছে বিতৰ্কিত বিধেয়ক বিৰোধী আন্দোলন। এয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আমি দেখুৱাইছোঁ। মিৰ্জাত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী। কেৱল মিৰ্জাই নহয়, ৰাজ্যৰ গাঁৱে ভূঞে নগৰে চহৰে বিধেয়ক বিৰোধী আন্দোলন প্ৰতিবাদ অব্যাহত আছে। ৰাজপথৰ পৰা বিজেপি চৰকাৰক সকিয়নি দল সংগঠনৰ। কোনো কাৰণতে বিধেয়ক মানি নোলোৱাৰ হুংকাৰ। আজি কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰে যিমানেই তেওঁলোকে প্ৰৰোচনামূলক মন্তব্যৰে আমাৰ সাতামপুৰুষীয়া ৰাইজৰ ঐক্য সংস্কৃতি আমাৰ তেওঁলোকে ভাগ ভাগ কৰি হ'লেও তেওঁ যিধৰণে নাগৰিকত্ব সংশোধনী বিধেয়ক বিলখন ইয়াত প্ৰযোজ্য কৰিব বিচাৰিছে, এই কথাত কেতিয়াও আমি সহ্য কৰা নহ'ব, এই কথা কেতিয়াও মানি লোৱা নহ'ব। আৰু এই যদি তেওঁলোকে যিধৰণৰ অপশাসনৰ সৃষ্টি কৰিছে, কিন্তু অসমৰ ৰাইজে তেওঁলোকক কিন্তু এই ৰাজপথৰ পৰা তেওঁলোকক আঁতৰাই দিয়াটো বেছি সময় কিন্তু নালাগে, এই কথা তেওঁলোকে মনত ৰখা উচিত। চৰকাৰে অসমীয়া জাতিক ভাগ ভাগ কৰি প্ৰলোভনৰ ৰাজনীতিৰে এই যি ৰাজনীতিৰ কাৰণে, ধৰ্মৰ ভিত্তিত ৰাজনীতিৰ কাৰণে নিজৰ গাড়ী সুৰক্ষিত কৰাৰ কাৰণে যি চক্ৰান্ত কৰিছে, এই চক্ৰান্তত অসমীয়া জাতিয়ে ভৰি নিদিয়ে। যিকোনো মূল্যৰ বিনিময়ত অসমীয়া জাতিয়ে এই বিল প্ৰতিহত কৰিব। আৰু ইফালে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ডিমৌটো কংগ্ৰেছৰ বিশাল প্ৰতিবাদী সমদল। থাউৰা ব্লক কংগ্ৰেছৰ নেতৃত্বত উলিওৱা সমদলত হাতে হাতে জোৰ লৈ ৰাজপথলৈ ওলাই আহিল শ শ লোক। বহু বিতৰ্কিত নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিলৰ দাবীত ডিমৌ ৰাজপথত কংগ্ৰেছে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। জোৰ সমদলত অংশ ললে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ যুটীয়া সম্পাদক ডঃ সঞ্জয় চৌধুৰী, প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক দুলু আহমেদ তথা থাউৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক সুশান্ত বৰগোহাঁয়ে। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত কংগ্ৰেছৰ নেতৃত্বত উলিওৱা এই প্ৰতিবাদী সমদলত চৰকাৰ বিৰোধী ধ্বনিৰে মুখৰিত হৈ পৰে ডিমৌ ৰাজপথ। ইপিনে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 2019-20 বৰ্ষৰ বাজেট দাখিল কৰি ৰাইজক আগুৱা ভৰাৰ অভিযোগ কংগ্ৰেছ নেতৃত্বৰ। মই সকলো অসমৰ ৰাইজক অনুৰোধ কৰোঁ যাতে সমগ্ৰ অসমৰ এটা ৰাইজে যাতে এই ধৰণৰ সমদল লৈ এই জাতিদংকী বিলখনৰ বিৰুদ্ধে ওলাই আহি সজাগ কৰে যাতে ৰাইজক। জাতীয় সন্ধিখনত মই আহ্বান জনাম বিজেপিৰ যিসকল বিধায়ক, যিসকল মন্ত্ৰীয়ে জাতীয় স্বাৰ্থত ওলাই গৈ আজি বিজেপিত যোগদান কৰিছিলে, তেখেতসকলে যাতে পদত্যাগ কৰে আৰু অসমৰ ৰাইজৰ লগত থাকে, তেতিয়াহে অসমৰ ৰাইজে তেওঁলোকক স্বীকৃতি দিব। এই বিধায়ক আৰু মন্ত্ৰী একেবাৰে কম 5 বছৰ কাৰণে থাকে, তাৰপিছত কোনোবা থাকে কোনোবা নাথাকে, কিন্তু জাতিৰ লগত নাথাকিলে মানুহে সেই শাস্তি কিন্তু ভৱিষ্যতলৈকে দিব। আৰু ইফালে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে গোলাঘাটতো উত্তাল প্ৰতিবাদ। বিধেয়ক বাতিলৰ দাবীত খুমটাইৰ গান্ধী গাঁৱত বিশাল জোৰ সমদল। হাতে হাতে জোৰ লৈ ৰাজপথলৈ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিল শ শ লোক। নাগৰিকত্ব বিধেয়ক শীঘ্ৰেই বাতিলৰ দাবী উত্থাপন কৰে প্ৰতিবাদী জনতাই। বিধেয়ক বাতিল নকৰিলে জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰতিবাদকাৰী। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত এনেদৰে ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিবাদ। ৰজাপুখুৰী আঞ্চলিক চুটীয়া ছাত্ৰ সন্থাৰ উদ্যোগত সৰুপথাৰৰ বাৰঘৰীয়া গাঁৱতো বিশাল জোৰ সমদলৰ কাৰ্যসূচী। বিধেয়কখনক লৈ মোদী চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰোধিতাৰে ৰাজপথলৈ ওলাই আহিল সহস্ৰাধিক লোক। আছুৰ নেতৃত্বত উলিওৱা জোৰ সমদলত অংশ ললে ৰজাপুখুৰী বাৰঘৰীয়া গাঁৱৰ শতাধিক পুৰুষ মহিলাই। নাগৰিকত্ব সংশোধনী বিধেয়ক শীঘ্ৰেই বাতিলৰ দাবীত প্ৰতিবাদী জনতাই উত্তাল কৰিলে ৰাজপথ। বিধেয়ক বাতিল নকৰিলে আৰু অধিক জংগী আন্দোলনৰ হুংকাৰ দিলে প্ৰতিবাদী ৰাইজে। এটাই কথা যে এই নাগৰিকত্ব সংশোধনী বিধেয়ক
কোনো পৰ্যায় গৃহীত হবলৈ নিদিওঁ। আৰু এই বিজেপি চৰকাৰক আমি ইয়াৰ পৰা হুঁচিয়াৰ কৰি দিছোঁ যে যদি কেনেবাকৈ নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 কেনেবাকৈ যদি গৃহীত কৰে, যদি সেই আকৌ সেই ভাষা আন্দোলনলৈ বা সেই আকৌ অসম আন্দোলনলৈ আপোনালোকে চিন্তা কৰিব লাগিব, সেই অসম আন্দোলন আকৌ পুনৰ আবৃত্তি যাতে নহয়, গতিকে তাক আমি সুকীয়া দিছোঁ। আজি বিজেপি চৰকাৰ প্ৰথমতে হুঁচিয়াৰ কৰিছোঁ আৰু এটা কথা কৈছোঁ, যদি 2016 নাগরিকত সংগতি আইনখন বাদে ইয়াত যদি গৃহীত করে, আমি প্রত্যেকখন গাঁওয়ে ভূয়ে তেজর নই বুয়াই দিম, তেজর নই বুয়াই বিজেপি সরকার আমি আমি জনাই দিম যে অসমে জাতীয় সংঘ সৃষ্টি করে আমি কেনেকৈ যুঁজিব পাৰোঁ। ইফালে নাগরিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত নগাঁৱৰ জুৰীয়া টোৱাছুৰ নেতৃত্বত স্থানীয় ৰাইজে উলিয়ালে বিশাল জোৰ সমদল। জুৰীয়া নাট্য মন্দিৰৰ পৰা জুৰীয়া বজাৰলৈ শতাধিক প্ৰতিবাদকাৰীয়ে হাতে হাতে জোৰলৈ সাব্যস্ত কৰিলে প্ৰতিবাদ। বিতৰ্কিত বিধেয়ক বাতিলৰ দাবীত চৰকাৰ বিৰোধী ধ্বনিৰে প্ৰতিবাদী জনতাই উত্তাল কৰিলে জুৰীয়াৰ ৰাজপথ। ৰূপহী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বিধেয়কৰ বিৰুদ্ধে উলিওৱা হয় এই বিশাল প্ৰতিবাদী সমদল। ৰাজ্যৰ গাঁৱে ভূঞে চহৰে নগৰে প্ৰতিবাদে ধৰিছে সকলোকে, সহস্ৰাধিক লোক ৰাজপথলৈ ওলাই আহিছে। এয়া হৈছে মৰাণৰ দৃশ্য। মৰাণতো নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে সদল বলে ওলাই আহিল 10খনকৈ গাঁৱৰ ৰাইজ, সাব্যস্ত কৰিলে এক অভিনৱ প্ৰতিবাদ। সৰুৱাচিগাত হাতে হাতে বৰকা নাঙল দা কুঠাৰ লৈ প্ৰতিবাদী সমদলত অংশ ল'লে সহস্ৰাধিক জনতাই। বৰকা বজাই চৰকাৰক খকিয়নি প্ৰতিবাদী জনতাৰ বিশাল সমদল উলিয়াই নাগৰিকত্ব বিধেয়ক বাতিলৰ দাবী উত্থাপন কৰিলে 10খনকৈ গাঁৱৰ ৰাইজে। বিধেয়ক বাতিলৰ দাবীত চৰকাৰ বিৰোধী ধ্বনিৰে প্ৰতিবাদী জনতাই উত্তাল কৰি তুলিলে মৰাণৰ সমীপৰ সাৰুৱাচিগাৰ ৰাজপথ। বিল ভাৰতৰ বুকুৰ বাতিল নকৰে তেতিয়ালৈকে এই কাৰ্যসূচী চলি থাকিব, আৰু ইয়াৰ জৰিয়তে আমাৰ সাৰ্বাচিকা তথা 10খন গাঁৱৰ ৰাইজে ক্ষোভৰ বহিঃপ্ৰকাশ কৰিছে। অনাগত দিনত যদি অসমীয়া ভাষা কৃষ্টি সংস্কৃতি ধূলিচা কৰা মানুহে কেন্দ্ৰ চৰকাৰ অসমৰ প্ৰভু যি বলপূৰ্বকভাৱে এইখন আইন জাতি দিব বিচাৰিছে তাৰ তীব্ৰ বিৰোধ জনাই এই ৰাইজে আজি ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে। অনাগত দিনত কেন্দ্ৰ চৰকাৰে অসমৰ সংবিধান পৰিপন্থী, অসমৰ ক্ষীৰঞ্জীয় জনগণৰ পৰিপন্থী, উত্তৰ পূৰ্বাঞ্চলৰ জনগণৰ পৰিপন্থী এইখন আইন যদি অসমৰ বুকুৰ পৰা বাতিল নকৰে, অনাগত দিনত ইয়াতকৈ তীব্ৰ কাৰ্যসূচী অনুষ্ঠিত কৰিব বুলি আমি সোনকাল দিছোঁ। আৰু এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিধেয়ক বিৰোধী প্ৰতিবাদ অব্যাহত আছে। মিৰ্জাৰ পৰা ডিমৌলৈ, ডিমৰ পৰা নগাঁৱলৈ সকলো প্ৰান্ততে একে পৰিৱেশ। দিন ৰাতি একাকাৰ কৰি প্ৰতিবাদী জনতাই অব্যাহত ৰাখিছে বিতৰ্কিত বিধেয়ক বিৰোধী তীব্ৰ আন্দোলন, তীব্ৰ প্ৰতিবাদ। চৰকাৰক পুনৰ সকিয়নি, মোদী চৰকাৰ হাই হাই, সোণোৱাল হাই মুৰ্দাবাদ ইত্যাদি বিভিন্ন শ্লোগানেৰে ৰাজ্যৰ আকাশ বতাহ কঁপাই তুলিলে প্ৰতিবাদী জনতাই। আছুৰ উদ্যোগত, কংগ্ৰেছৰ উদ্যোগত, ৰাজ্যৰ প্ৰতিটো দল সংগঠনৰ উদ্যোগত সংগ্ৰাম অব্যাহত আছে, বিধেয়ক বিৰোধী এই আন্দোলন অব্যাহত আছে। মিৰ্জাৰ দৃশ্য, ডিমৰ দৃশ্য, গোলাঘাট, সৰুপথাৰ, জুৰীয়া, মৰাণৰ দৃশ্য দেখুৱাইছোঁ। ৰাজ্যত এনেদৰে জোৰ সমদলেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে দল সংগঠনে। ইফালে শিৱসেনাৰ মুৰববী উদ্ধৱ থাকৰেক সাক্ষাৎ আছুৰ। ৰাজ্যসভাত বিধেয়কৰ বিৰোধিতা কৰিব শিৱসেনাই, বিধেয়কৰ বিৰুদ্ধে ভোটদান কৰিব শিৱসেনাই। উত্তৰ পূববাসী অকলশৰীয়া বুলি ভাবিব নালাগে, আমি উত্তৰ পূববাসীৰ সৈতে আছো বুলি মন্তব্য কৰে উদ্ধৱ থাকৰে। আছুৰ প্ৰতিনিধি দলে সাক্ষাৎ কৰে উদ্ধৱ থাকৰেক। ৰাজ্যসভাত বিধেয়কৰ তীব্ৰ বিৰোধিতা কৰিব শিৱসেনাই, বিধেয়কৰ বিৰুদ্ধে ভোটদান কৰিব শিৱসেনাই। উত্তৰ পূববাসী অকলশৰীয়া বুলি ভাবিব নালাগে, আমি উত্তৰ পূববাসীৰ সৈতে আছো বুলি মন্তব্য কৰে উদ্ধৱ থাকৰেক। শ্ৰীমন্ত শংকৰদেৱৰ বিশ্বজনীন আদৰ্শৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে বুধবাৰৰ পৰা মৰিগাঁৱত আৰম্ভ হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 88 সংখ্যক বাৰ্ষিক অধিৱেশন। চাৰিদিনীয়া কাৰ্যসূচীৰে মৰিগাঁৱৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা সমন্বয় ক্ষেত্ৰত বিস্তৃত কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে অধিৱেশনখনি। পুৱাৰে পৰা নিশালৈকে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা সমন্বয় ক্ষেত্ৰত দেখা গৈছে এক উখল মাখল পৰিৱেশ। ভিন্ন প্ৰান্তৰ পৰা অহা ভক্তৰ সমাগম তথা আই বাপসকলৰ নাম প্ৰসংগৰে মুখৰিত হৈ পৰিছে অধিৱেশনথলী। আজি দ্বিতীয়টো দিন, দ্বিতীয় দিনটোতো পুৱাৰে পৰা উদুলি মুদুলি পৰিৱেশ। নিশা এনেদৰে লোকে লোকাৰণ্য হৈ পৰে। বিভিন্ন প্ৰান্তৰ পৰা অহা অতিথিসকলক আদৰণি জনোৱা হয়। আই বাপসকলক শুশ্ৰূষা কৰাৰ বাবে সকলো
দিনে নিশাই ব্যস্ত হৈ পৰিছে। মৰিগাঁওবাসীৰ মাজত এক উত্তপ্ত পৰিৱেশ। জগতগুৰু বন্দনাত এনেদৰে মুখৰিত হৈ পৰিছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা সমন্বয় ক্ষেত্ৰ। বৰ্তমান অসমৰ সমস্যা যি জ্বলন্ত, এই সমস্যাখনৰ জ্বলন্তত কেৱল এই দপদপকৈ জুই থকা লাগি থকা জুইকুৰা কেৱল নুমুৱাব পাৰিব শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ নীতি আদৰ্শৰে। আমি তাক অনুমান কৰিছোঁ আৰু এইটো অনুভৱ কৰিছোঁ, এইটো আমাৰ মনত, আমাৰ প্ৰতিজন অসমীয়াৰ মনত জাগ্ৰত হৈ আছে। মানুহ যদি ডাঙৰ বেমাৰ হয় সেইকাৰণে হৰিনাম ল'ব লাগে। গতিকে আমি দেখা পাইছোঁ শ্ৰী শংকৰদেৱে যিটো বাণী কৈছে, আমাৰ গুৰু নানকেও সেইটোৱে কৈছে যে আমাৰ ঔষধ হ'ব এই কলিযুগত নামে সাৰ। বৃহত্তৰ হেঙেৰাবাৰী সমন্বয় বণিক সন্থাৰ উদ্যোগত পুৱাই চাফাই অভিযান চলোৱা হয়। হেঙেৰাবাৰী নৱজ্যোতি সংঘৰ সমীপত ৰূপায়ণ কৰে এই স্বচ্ছতাৰ কাৰ্যসূচী। বণিক সন্থাৰ সদস্যসকলে অঞ্চলটোৰ চৌপাশ চাফা কৰাৰ লগতে ৰাইজকো সজাগ কৰাৰ চেষ্টা চলায়। বজাৰ অঞ্চলত নিজাববীয়াকৈ ডাষ্টবিন দিয়াৰ ব্যৱস্থা কৰে। মহানগৰীখন যাতে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকে তাৰ বাবে এইসকল ব্যৱসায়ীয়ে এই পদক্ষেপ হাতত লয়। বৃহত্তৰ হেঙেৰাবাৰী সমন্বয় বণিক সন্থাৰ উদ্যোগত এই বিশেষ কাৰ্যসূচী চাফাই অভিযানত অংশগ্ৰহণ কৰিলে একাংশ ব্যৱসায়ীয়ে। হেঙেৰাবাৰী নৱজ্যোতি সংঘৰ সমীপত ৰূপায়ণ কৰা হয় স্বচ্ছতাৰ এই কাৰ্যসূচী। বণিক সন্থাৰ সদস্যসকলে অঞ্চলটোৰ চৌপাশ চাফ কৰাৰ লগতে ৰাইজকো সজাগ হ'বৰ বাবে আহ্বান জনায়। বজাৰ অঞ্চলত নিজাববীয়াকৈ ডাষ্টবিন দিয়াৰো ব্যৱস্থা কৰে। মহানগৰীখন যাতে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকে তাৰ বাবেই এইসকল ব্যৱসায়ীয়ে গ্ৰহণ কৰিছে এই বিশেষ পদক্ষেপ। বিৰতিৰ পিছত পুনৰ স্বাগতম। পুনৰ শাৰদা আৰু লুই বাৰ্জাৰ কাণ্ডই জোকাৰিছে ৰাজ্য। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মমতা বেনাৰ্জীয়ে উত্থাপন কৰা অভিযোগৰ পাছত ৰাজ্যজুৰি প্ৰতিবাদ। নলবাৰীৰ বাটচৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি দাহ কৰি যুৱ কংগ্ৰেছে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। চিট ফাণ্ড কেলেংকাৰী সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাক তদন্তৰ আওতালৈ আনিবলৈ দাবী উত্থাপন কৰে যুৱ কংগ্ৰেছে। মমতা বেনাৰ্জীয়ে হিমন্ত বিশ্ব শৰ্মাৰ নাম স্পষ্টভাৱে উল্লেখ কৰাৰ পিছতে ৰাজ্যজুৰি প্ৰতিবাদৰ জুই জ্বলি উঠা পৰিলক্ষিত হৈছে। হিমন্ত বিশ্ব শৰ্মাক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন কৰি কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ। অতি শীঘ্ৰে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰি তদন্তৰ আওতালৈ অনাৰ দাবীত ৰাজ্যৰ বিভিন্ন প্ৰান্তত কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ। এয়া নলবাৰীৰ দৃশ্য। নলবাৰীত এনেদৰে নিশাৰ ভাগত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। অতি শীঘ্ৰে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী উত্থাপন কৰে প্ৰতিবাদকাৰীসকলে। যিহেতু সাৰদা কেলেংকাৰীত মানে জড়িত থকা বুলি হিমন্ত বিশ্ব শৰ্মা স্পষ্ট মানে আমাৰ মমতা বেনাৰ্জীয়ে প্ৰুফ দিছে। দিয়াৰ পিছতো এতিয়ালৈকে CBI অকল BJP হোৱাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰা নাই। আমি বিচাৰিছোঁ যুৱ কংগ্ৰেছে অনতিপলমে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰিব লাগে আৰু কাঠ ঘৰলৈ পঠাব লাগে। ইফালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মহানগৰীতো CPIMৰ প্ৰতিবাদ। শাৰদা কেলেংকাৰীত জড়িতৰ অভিযোগ উত্থাপন কৰি হিমন্ত বিশ্ব শৰ্মাক মন্ত্ৰীসভাৰ পৰা অপসাৰণৰ দাবী উত্থাপন কৰে CPIMএ। লগতে শাৰদা কেলেংকাৰীৰ তদন্ত ক্ষিপ্ৰতৰ কৰি শীঘ্ৰেই হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবী জনাই প্ৰতিবাদকাৰীসকলে হেদায়তপুৰৰ কাৰ্যালয়ৰ পৰা বিশাল প্ৰতিবাদী সমদল বাহিৰ কৰি ৰাজপথ উত্তাল কৰিলে CPIMৰ নেতাকৰ্মীসকলে। এই ধৰণৰ এজন দুৰ্নীতিপৰায়ণ কেলেংকাৰীৰ লগত যুক্ত এজন বিত্তমন্ত্ৰী অসমৰ ৰাজ্য চৰকাৰত থকাটো আজি আমি নিবিচাৰোঁ। তেওঁক অতি সোনকালে তেওঁক মন্ত্ৰীসভাৰ পৰা অপহৰণ কৰিব লাগে আৰু এই দুৰ্নীতি প্ৰমাণিত হৈ যোৱাৰ পিছতো সুদীপ্ত সেনৰ এই পত্ৰৰ দ্বাৰা প্ৰমাণিত হৈ গৈছে যে তেওঁ এই কেলেংকাৰীৰ লগত সম্পূৰ্ণভাৱে জড়িত। সেইকাৰণে CBIয়ে তেওঁলোকে তদন্ত কৰি উপযুক্ত শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। করিমগঞ্জৰ মডেল হায়ার সেকেন্ডারীত উত্তপ্ত পরিস্থিতি। ছাত্রীক যৌন নির্যাতন চলার অভিযোগত শিক্ষকক গণপ্রহার। দুগৰাকীকৈ ছাত্রীক যৌন নির্যাতন চলার গুরুতর অভিযোগ লম্পট শিক্ষক মেহবুব হাসানৰ বিৰুদ্ধে। করিমগঞ্জ জেলার পথারকানির মডেল হায়ার সেকেন্ডারী বিদ্যালয়ত বুধবারে সংঘটিত হয় এই ঘটনা। ষষ্ঠমানৰ দুগৰাকীকৈ 11 বছৰীয়া ছাত্রীক উর্দু শিক্ষক তথা অসম ৰাজ্যিক জমিয়ত উলেমা হিন্দৰ উপসভাপতি মেহবুব হাসানে যৌন নির্যাতনৰ চেষ্টা চলায়। দুই ছাত্রীয়ে ঘটনাৰ সমস্ত বিৱৰণ দাঙি ধৰাৰ পিছতে লম্পট মেহবুবক ৰাইজে উত্তম মধ্যম সোধাই পাঠাৰকান্দি আৰক্ষীক চমজাই দিয়ে। উল্লেখযোগ্য যে শিক্ষকজনৰ বিৰুদ্ধে পূৰ্বেও এনে ঘটনাৰ অভিযোগ আছে।
আনকি মেহবুবর উপদ্রবত এগারী ছাত্রীয় বিদ্যালয় ত্যাগ করবলে বাধ্য হওয়ার গুরুতর অভিযোগ উত্থাপিত হয়েছিল। ইমানের পিছতো বিদ্যালয় কর্তৃপক্ষ তথা প্রশাসনে কোনো ব্যবস্থা নলার ঘটনায় তীব্র চাঞ্চল্যের সৃষ্টি করেছে অঞ্চলট। কর্মচারী আমার মেহবুব হাসান, যিজন রাজ্যিক জমিয়তের এজন বলিষ্ঠ নেতা হয়, তেখেতর উপর কিছু দুষ্কৃতি সকলে প্রাণঘাতী হামলা চলাইছে, এইটোর প্রতিবাদ জানাই আমি আজি ইয়াতে রাষ্ট্রীয় ঘাইপথখন আমি অবরোধ করেছো। শিবসাগরত অব্যাহত আছে বন মাফিয়ার দৌরাত্ম্য। দেখু নৈর পারত অবৈধভাবে মাটি কাটিছে একাংশ বন মাফিয়ায়। কমিশনের লোভত একাংশ বিষয়া কর্মচারীর সহযোগত মাফিয়া চক্রয় প্রকৃতির ধ্বংসযজ্ঞ চলার অভিযোগ উত্থাপন করেছে স্থানীয় রাইজে। শিবসাগর যতে ততে এতিয়া অব্যাহত আছে বন মাফিয়ার দৌরাত্ম্য। একাংশ মাফিয়ায় দিখৈ নৈর কাষত অবৈধভাবে কাটিছে মাটি, খনন করেছে বালি। এই দৃশ্য শিবসাগর নগরের সমীপর মথাদাং ডিসিয়ালর অঞ্চলটির বগলি টুপত এইদরে অবাধে অব্যাহত আছে বন মাফিয়ার দৌরাত্ম। জেসিবি ডাম্পার লৈ দৈনিক কুড়িখনের গাড়ি এনেদরে মাটি বালি কঢ়িয়ে থাকা হয়েছে। স্থানীয় রাইজ হারাশাস্তির সম্মুখীন হয়ে প্রতিবাদ সাব্যস্ত করার প্রহিত হবলগা হয়েছে আশু কর্মীও। আমি বছর বছর ধরে যি অবৈধভাবে মাটি মহল চলি আছে, আমি বছর বছর ধরে জেলা প্রশাসন তথা বন বিভাগক আমি দাবি উত্থাপন করেছো। নথিপত্রবিহীনভাবে মাটির মহলের যুক্ত গাড়ি ইয়াত চলি আছে, সেই গাড়িসমূহে নথিপত্রবিহীনভাবে প্রায় 90% গাড়ি চলি আছে। আমি বারম্বার জেলা প্রশাসনের বন বিভাগক দাবি জানার পিছতো একো ফলপ্রসূ ব্যবস্থা গ্রহণ করা নাই। ইতিমধ্যে আমি কালিও পরিবহন বিভাগ আর বন বিভাগক আমি রূপহী প্রাথমিক ছাত্র সন্থার তরফের আমি স্মারকপত্র প্রদান করেছো আর অনতি পলমে এই অবৈধভাবে যে মাটির মহল চলি আছে এই মাটির মহলসমূহ তাৎক্ষণিকভাবে বন্ধ করব বাবে আমি বন বিভাগক দাবি জানাইছো। আর অন্যথা অনাগত দিনত আমি রূপহী প্রাথমিক ছাত্র সন্থায় এই মাটির মহলসমূহ আর রূপহী অঞ্চলের সমগ্র রাজ্যের স্বার্থত আমি মাটির মহলসমূহ বন্ধ করবেন দাবি উত্থাপন করেছো। আর নহলে আমি গণতান্ত্রিকভাবে এই বন বিভাগ আর জেলা প্রশাসনের বিরুদ্ধে কঠোর গণতান্ত্রিক কার্যসূচী গ্রহণ করি। পরিবেশের প্রতি ভাবুকি সৃষ্টি করা এনে অবৈধ কাণ্ডর প্রতি কোনো গুরুত্ব নাই শিবসাগরের বন বিভাগের। কমিশনের লোভত একাংশ বিষয়া কর্মচারীর সহযোগত মাফিয়া চক্রটোয়ে অব্যাহত রাখিছে এই কার্য। বন মাফিয়ার এনে কার্যর প্রতিবাদ জানার ফলত সংঘাতর সৃষ্টি হয়েছে বিভিন্ন স্থানত। তার পিছতো গাল লড়া নাই শিবসাগর বন বিভাগের। এক প্রভাবশালী চক্র সহযোগত অব্যাহত আছে এই অবৈধ কার্য। শিবসাগর পা জয়জ্যোতি গগৈ, নিউজ 18, অসম নর্থ ইস্ট। আগন্তুক লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করবলে আগ্রহী মন্ত্রী হিমন্ত বিশ্ব শর্মা। দলে দিলে লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করব হিমন্ত বিশ্বয়। অসমৰ 14টা সমষ্টিৰ যতে দিয়ে ততেই উঠিবলে সাজু বলে মন্তব্য মন্ত্রীগৰাকীৰ। দিলে উঠি দিম, অসমৰ 14টা যতে দিয়ে দিলে উঠি দিম, নিদিলে নুঠো। আমি যেটো দায়িত্বত আছো আমার সিদ্ধান্ত আমি কেতিয়াও লব নোৱাৰো। শিলাঙৰ এখন ব্যতিক্রমী সরকারি বিদ্যালয় যত বিদ্যালয়ের ছাত্রবাস খুলে দিনে নিশায় হাইস্কুল শিক্ষান্ত পরীক্ষার পরীক্ষার্থী করাই আহিছে পাঠদান। পরীক্ষার্থীর উন্নত ফলাফলের আশার বিদ্যালয় কর্তৃপক্ষে লওয়া এই ব্যতিক্রমী প্রয়াসক শলাগিছে স্থানীয় রাইজে। শিলাঙৰ এখন ব্যতিক্রমী সরকারি বিদ্যালয়। বিদ্যালয়ত ছাত্রাবাস খুলি দিনে নিশায় পাঠদান, হাইস্কুল শিক্ষান্ত পরীক্ষার বাবেই এই উদ্যোগ। সমাগত হাইস্কুল শিক্ষান্ত পরীক্ষা, পরীক্ষাত ভাল ফলাফলের লক্ষ্যে চিরাং জেলার সদর কাজলগাঁওর 25 কিলোমিটার উত্তর দিকের ভারত ভূটান সীমান্তর ঔগুড়ি উচ্চ মাধ্যমিক বিদ্যালয়ের শিক্ষকসকলে লৈছে ব্যতিক্রমী পন্থা। সরকারি খণ্ডর বিদ্যালয়খনত আগন্তুক হাইস্কুল শিক্ষান্ত পরীক্ষাত ছাত্র ছাত্রীসকলে যাতে ভাল ফলাফল লাভ করিব পারে সেই উদ্দেশ্যে বিদ্যালয়ের প্রধান শিক্ষক পূজারু বরগোয়ারিয়ে বিদ্যালয়খনতেই গড়ি তুলিছে এক অস্থায়ী ছাত্রাবাস। হাইস্কুল শিক্ষান্ত পরীক্ষাত বিদ্যালয়খনের এইবার মুঠ 45 জন ছাত্র ছাত্রীয়ে অবতীর্ণ হব। এই ছাত্র ছাত্রীসকলের ভাল ফলাফলের আশারে বিদ্যালয়খনত বিগত নভেম্বর মাহরপরা অস্থায়ী ছাত্রাবাস স্থাপন করে ছাত্র ছাত্রীসকলক রাখি শিক্ষকর তত্ত্বাবধানত দিনে নিশায় পাঠদান চলাই আহিছে।
ছাত্রাবাসত নিশার পোহরের সোলার লাইট প্রদান করেছে চিরাং জেলার বিদ্যালয়সমূহর পরিদর্শক জয়পাল সিং ব্রহ্ম। সম্প্রতি নজন ছাত্রর বিপরীতে 30 গৰাকী ছাত্রীক থকা খোৱাৰ যাবতীয় ব্যবস্থা বিদ্যালয়ের শিক্ষক অভিভাবক ঔগুড়ির স্থানীয় লোকের সহযোগত লগতে দান বরঙনির সহায়ত সম্পাদন করা হয়েছে। বিদ্যালয়খনের প্রধান শিক্ষক পূজারু বরগোয়ারিয়ে নিজেও ছাত্রাবাসর ছাত্র ছাত্রীর চোয়াচিতা করার লগতে অতিরিক্তভাবে রাখিছে ওয়ার্ডে। আমি ছাত্র ছাত্রীর কারণে টেম্পোরারি বনাই দিছো আর কি, মেরামতি করি। এসএসএলসি যিসকলে পরীক্ষা দিব এওঁলোকে আছে, 45 কোচিং লওয়া হয়েছে ছাত্র ছাত্রীর কারণে। ধরি লোক সায়েন্স ম্যাথস এইটার কারণে কোচিং লওয়া হয়েছে। ঔগুড়ি স্কুল, ঔগুড়ি হাই স্কুল। তোমালকে কি পরীক্ষা দিবা এবার? মেট্রিক। তোমালকে যেটু ফেসিলিটি পাইছা পড়াশোনার থাকার খোয়ার, এটা কোনে করে দিছে? স্যার কলে। বিগত বর্ষসমূহত হাইস্কুল শিক্ষান্ত পরীক্ষাত তুলনামূলকভাবে চিরাং জেলার ফলাফল হতাশজনক। সেই সময়তেই এই বিদ্যালয়খনের শিক্ষক শিক্ষয়িত্রীয়ে ছাত্র ছাত্রীর উন্নত প্রদর্শনের বাবে যি উদ্যোগ হাতত লৈছে সেয়া সঁচাকৈয়ে প্রশংসনীয়। বঙাইগাঁওৰ পৰা উপানন্দ শর্মা, নিউজ 18, অসম নর্থ ইষ্ট। হাল অথবা ট্রেক্টর নহয়, ধনৰ অভাৱত কণমানী পুত্ৰক মইত উঠাই মাটি চহাবলৈ বাধ্য গোৱালপাৰাৰ এটি দুৰ্ভগীয়া পৰিয়াল। পৰিৱৰ্তনৰ শ্লোগান দিয়া চৰকাৰৰ কোনো ধৰণৰ আঁচনিয়ে ঢুকি নাপালে কৃষকৰ এই পৰিয়ালটোক। পরিবর্তনমুখী বাজেটের প্রহসন, 5000 টাকাকৈ প্রতিজন ঘোষণা ঘোষণা হয়ে রল। 2018-19 চনের বাজেটত আমি প্রতিশ্রুতি দিছিল 5 লাখ কৃষকক হা খজুলি কিনার বাবে 5000 টাকাকৈ প্রতিজন কৃষকক দিম। পুত্রক মইত উঠাই পত্নীক হালত জুটিছে কৃষকে। গোয়ালপাড়ার পথারত দেখিবলৈ পোৱা গল এই করুণ দৃশ্য। হাল বাবলৈ নাই গরু, ট্রেক্টরে মাটি চহাবলৈও হাতত নাই ধন, পেটর তাড়নাত আর পরিয়াল পোহপাল দিবলৈ এতিয়া পত্নী আর পুত্রক লগত লৈ এনেদরে এইগৰাকী দুর্ভগীয়া কৃষকে কৰিছে কঠোর সংগ্রাম। প্রখর রোদত ফুলকুমলিয়া পুত্রক মইত উঠাই পত্নীর সৈতে নিজে হালর বলত হৈ চহাইছে মাটি। ভর দুপরিয়া পথারর মাজত ভাগরি পরিছে শিশুটি, কিন্তু তার মাজতো খালি দেহারে অভাবী পিতৃমাতৃক সহায় করে গৈছে শিশুটিয়ে। এই দৃশ্য গোয়ালপাড়ার আবরার ভিতর। কাম করে খাওয়া লাগে আর পয়সাও নাই সিমান, এই কারণে মানে মানে এই বাচ্চাতে মানে মই টানি আছো। আজিলৈকে কোনো চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই এই দুৰ্ভগীয়া কৃষকজনক। প্ৰতিবাৰেই বাজেটত কৃষকলৈ ঘোষণা কৰা হয় হাজাৰ হাজাৰ কোটি টকা। 5 লাখ কৃষকে 5000 টকাকৈ এককালীন সাহায্য লাভ কৰিব, কিন্তু বাজেটত ঘোষণা কৰাৰ দৰেই সেই আঁচনিসমূহৰ সফল ৰূপায়ণ হয় কিনে সেই কথা এই দৃশ্যই প্রমাণ করেছে। মোর গরু নাই, মই দুখিয়া মানুষ, মোর তো এরকম সুবিধা নাই। সরকারের কোনো সুবিধা সুবিধা পাওয়া নাই, কৃষি বিভাগের সুবিধা পায়, বিভাগের পরাও কোনো সুবিধা নাই, গ্রাম সেবক বিলাক নাহে। গোয়ালপাড়ার পরা রিঙ্কু দাস, নিউজ 18, অসম নর্থ ইস্ট।